যিদিনাখন চাপি যাবে অসমত তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ নিযুক্তি হ'ব আমাৰ সাংবাদিকসকলে ছাব্বিশ হাজাৰ মানুহৰ ঘৰলৈকে যাব তাৰ ভিতৰত এজনেও যদি কয় যে মোক কোনোবাই চাকৰি দিছে আমি কোনেও চৰকাৰ নচল সিদিনাখনে আমি চৰকাৰে দিম ইমানখিনি মই প্ৰতিশ্ৰুতি ৰাইজক দিব কাৰণ এই ছাব্বিশ হাজাৰ নিযুক্তি আমি নিকা আৰু পবিত্ৰ কৰি অসমত সততে নিগেটিভিজম সৃষ্টি কৰা ঋণাত্মক পৰিৱেশ সৃষ্টি কৰি থকা সেইসকল লোকলৈকে এটা বাণী পঠিয়াব খোজো যে অসমত এতিয়া নিগেটিভ নেতিবাচক কথা কোৱাৰ দিন হৈ গ'ল অসমত যদি থাকিব খুজিছে আশাৰ কথা লৈ থাকক আনন্দৰ কথা লৈ থাকক অসমৰ ভৱিষ্যতৰ সোণোৱালী সপোন লৈ থাকক এই ৰাজ্যখনতে থাকি অসমক বিৰোধিতা কৰি থকাৰ দিন এতিয়া পাৰ হৈ গ'ল এই ৰাজ্যখনতে থাকি অসমত কেতিয়া আন্দোলন হ'ব অসমত কেতিয়া বন্ধ হ'ব কেতিয়া গণ্ডগোল হ'ব যাতে আমি দহটা দহটা কথা লিখিব পাৰোঁ সেই দিন পাৰ হৈ গ'ল এতিয়া অসমে বিকাশৰ পথত যাব খোজে নতুন অসমৰ ফালে যাব খোজে ভাৰতৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে অসমে জীয়াই থাকিব খোজে এয়া হৈছে নতুন অসমৰ বাণী।